vlog channel. তো আপোনালোকক স্বাগতম জনাইছো দা সিস্টাৰ ব্লগৰ অন্য এটা ভিডিঅ' লৈ হাৰ্লিনা আৰু ভাইলিনা সিস্টাৰ ব্লগৰ তো আজি মই আনবক্সিং কৰিব যাই আছো মোৰ মই দুটা পাৰ্চেল অৰ্ডাৰ কৰিছো তো পাৰ্চেল দুটা আহিছে তো এয়া হ'ল মোৰ গিফ্ট এইটো মই আনবক্সিং কৰিম বলক আনবক্সিং কৰোঁ ফাৰ্ষ্ট টাইম মই ভাবিছোঁ মোৰ এইটো পাৰ্চেল আনবক্সিং কৰোঁ তো ইয়াতে মোৰ আছে টেবল ষ্টাডি টেবল বলক চাওক তো চলো ৰবা আপোনালোকে দেই মই ইতিমধ্যে চালোৱে মোৰ টেবুল হ'ল পিংক কালাৰৰ এইটো হ'ল মোৰ টেবুলৰ বেক চাইড এইটো কাটিব লাগে নে নালাগে এখন এটা ফোম শ্বীট হয় মই সেইটো নাকাটো ধুনীয়া লাগিছে পিছত কাটিব আৰু এইটো হ'ল ফ্ৰণ্ট আৰু চাওক আৰু ইয়াতে এটা বাউল টাইপৰ আছে ইয়াতে এটা টেবলেট থ'ব পৰা আছে ইয়াতে পেন থ'ব পৰা আছে ৰ'ব এইটো মই খুলি আছোঁ দেই ৱাও কি ধুনীয়া চাওক ইয়াতে মই ধুনীয়াকৈ পঢ়িব পাৰোঁ ইয়াৰ বেটাৰীয়ে নাই তো এতিয়া নেক্সট পাৰ্চেলটো আনবক্সিং কৰোঁ ৰ'ব ফ্ৰেণ্ডছ মই এইটো আপোনালোকক বজাই শুনাই আছোঁ আৰু এইকেইটা হ'ল মোৰ বেটাৰীজ সেইটো কেনে হ'ব masa ke mau udah lah guys Guys. So yeah, হ'ল মোৰ puppies. ৰ'ব আপোনালোকক মই এটা গান গাই এতিয়া হ'ল মোৰ নেক্সট পাৰ্চেল এখন গুচাই দিওঁ ৰ'বা এয়া হ'ল মোৰ পাৰ্চেল ডান ৱাও ৰ'ব দেই এইটো বনাওঁ বলক তো ফ্ৰেণ্ডছ ইয়াতে মই পাইছোঁ কেইটামান কালাৰফুল পাইপৰ নাজানো কিবা হয় স্ক্ৰু নাজানো এইটো ৰেড কালাৰ এটা পাইছোঁ গ্ৰীণ কালাৰ এটা পাইছোঁ য়েলো কালাৰ এটা পাইছোঁ তিনিটা বেলেগ বেলেগ ধৰণৰ হয় তো বলক ঘৰটো বনাওঁ উঠাই থৈ দিয়া
ফ্ৰেণ্ডছ মোৰ ঘৰৰ বৰ্ডাৰ ৱাল কমপ্লিট হৈ গ'ল এতিয়া মই দিম ইয়াৰ টিং তো ফ্ৰেণ্ডছ ফাইনেলি মোৰ পোষ্ট দিয়া হৈ গ'ল মানে কি এইবিলাক দিয়া হৈ গ'ল পাইপবিলাক লগাই এতিয়া মই লগাম ফাইনেলি মোৰ ৱালবিলাক গাঁঠিম আৰু টিং লগাম ব'লক লগাওঁ তো ফ্ৰেণ্ডছ মোৰ ঘৰ হৈ গ'ল চাওক ৰ'বা তো ৰ'ব ফ্ৰেণ্ডছ মই মোৰ ঘৰটো সজাই কিনে আপোনালোকক লগ পাম হ'ব তো ফ্ৰেণ্ডছ মই আহি গ'লোঁ মোৰ ঘৰৰ ভিতৰত আৰু মই খাই আছোঁ আইচ যিহেতুকে বহুত গৰম পৰিছে আৰু মোৰ ঘৰৰ কালাৰটোও পিংক আৰু মোৰ টেবুলখনো পিংক আৰু বহুত গৰম এইবিলাক হ'ল মোৰ বাৰ্থডে গিফ্ট আৰু জানেন বহুত গৰম পৰিছে ঘৰটোৰ ভিতৰত তো ফ্ৰেণ্ডছ ভিডিঅ'টো ভাল লাগিছিল লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব বেল আইকনটো দাবাব নাপাহৰিব বাই বাই